Hello everyone, welcome back to a new video. So আজি আমি ডিসকাস কৰিম ডেপ্ৰিচিয়েশ্যন ডেপ্ৰিচিয়েশ্যনৰ দুটা টাইপছ থাকে আজি কি হয় হেতু ডিসক্ৰাইব কৰিম হেতু মই এক্সপ্লেইন কৰিম আৰু ডেপ্ৰিচিয়েশ্যন কি হয় হেতু বিষয়ে মই আপোনাক অকমান কৈ দিম এখন একচুয়ালি মই এখন ৰেফাৰেন্স বুক লৈ লৈছোঁ নামটো এখন একাউন্টেন্সি এখন মই তাতে সিম্পলকৈ আপোনালোকে বুজি পোৱাকৈ মই সিম্পলকৈ কনচেপ্টটো আনিম আপোনালোকে বুজি পোৱাকৈ সো লেটস ষ্টাৰ্ট সো এতিয়া ধৰি লওক আপোনাৰ ওচৰত এখন গাড়ী আছে ঠিক আছে এইখন আপোনাৰ গাড়ী মই এখন ৰাফ ড্ৰ এটা কৰিছোঁ দেখিবলৈ ইমান ভাল হোৱা নাই মই জানো এইখন যেনিবা আপোনাৰ ওচৰত এখন গাড়ী আছে এই গাড়ীখনৰ এতিয়া কি হ'ব আপুনি কিনাৰ পাছত আপোনাৰ গ্ৰেজুৱেলি আপোনাৰ প্ৰত্যেক বছৰ তাৰ ভ্যালুটো ক্ষয় গৈ থাকে হয় নহয় যেনেকৈ আপোনাৰ আজি কিনোতে এখন গাড়ীৰ দাম আজি 10 লাখ কিন্তু আপোনাৰ আফটাৰ 1 year after 2 year after 3 years এনেকৈ গৈ গ্ৰেজুৱেলি আপোনাৰ তাৰ ভ্যালুটো কমি গৈ থাকে কাৰণ আপুনি যেনেকৈ চলাই থাকিব আপুনি যেনেকৈ ইউজ কৰি থাকিব সেইখনৰ আপোনাৰ মানে কি হয় অকমান ক্ষয় যায় বা আপোনাৰ তাতে ওৱেৰ এণ্ড টিয়াৰ হয় বুলিও কয় যিটো আপোনাৰ হেতু কাৰণে আপোনাৰ কি হ'ল গাড়ীখনৰ ভ্যালুটো আপোনাৰ বছৰ কমি যায় বা দিনে কমি যায় সেই যে কমি যায় হেতুকে কয় ডেপ্ৰিচিয়েশ্যন ঠিক আছে সো ডেপ্ৰিচিয়েশ্যন হেতুকে কয় এতিয়া ডেপ্ৰিচিয়েশ্যন হেতুকে কয় এতিয়া ডেপ্ৰিচিয়েশ্যনৰ বিষয়ে মই কিতাপত আপোনাক দেখুৱাইছোঁ এটা চাব The word depreciation is derived from a Latin word deprecium where D means decline and pretium means price. Thus the word depreciation stands for declining in the value of assets in the modern context. It stands for a gradual and continuous decline in the book value of fixed assets due to their use and allied reasons. যেনেকৈ আপুনি বস্তু এটা আপুনি আজি কিনিলে যেনিবা গাড়ী এখনকে কিনিলে এতিয়া ফৰ এক্সাম্পল এই গাড়ীখনকে ধৰিছোঁ এই গাড়ীখন যদি আপুনি এতিয়া কিনিছোঁ কিনাৰ পাছতে গাড়ীখন প্ৰত্যেক দিনা যেতিয়া মই চলাই থাকোঁ এভৰিডে ইউজ কৰোঁতে নতুন কিনি অনাৰ ধৰণে হৈ নাথাকে সেইখনৰ কিনি আনোতে মোৰ যিটো দাম আছিলে সেই দামটোৰ পৰা বহুতখিনি কমি যায় যি কাৰণ মই সেইটো ইউজ কৰি আছোঁ সেই যে ইউজ কৰাৰ কাৰণে বা ওৱেৰ এণ্ড টিয়াৰ হোৱাৰ কাৰণে যিটো ভ্যালু আপোনাৰ এটা এছেটৰ কমি গৈ থাকে যিকোনো মেচিনো হ'ব পাৰে তাৰ কাৰণে গাড়ী বুলিয়ে কথা নহয় আপোনাৰ যিকোনো ফাৰ্নিচাৰ হ'ব পাৰে যিকোনো বস্তু যেতিয়া আপুনি ইউজ কৰোঁতে বস্তুটোৰ ভ্যালুটো কমি যায় আৰু দামটো কমি যায় এইটোকে কয় ডেপ্ৰিচিয়েশ্যন ঠিক আছে এতিয়া ডেপ্ৰিচিয়েশ্যনৰ আপোনালোকে চাওক ইয়াতে কিছুমান ডেফিনিশ্যনছ দিয়া আছে যেনেকৈ CIMA লণ্ডন উইলিয়াম পিকলছ তাৰপিছত কাৰ্থাৰ স্পাইচাৰ এণ্ড পেগলাৰ RG উইলিয়ামছ এনেকৈ ধৰণৰ আপোনালোকে এক্সামত সদায় এটা এনেকুৱা ডেফিনেশ্যন এটা লিখি দিব য'ত লিখা আছে ফৰ এক্সাম্পল এইটো ডেপ্ৰিচিয়েশ্যন ইজ দ্য পাৰ্মানেণ্ট ডিক্ৰিজ ইন দ্য ভেলু অফ এন এছেট ডিউ টু ইউজ এণ্ড অৰ অন দ্য লেপছ অফ টাইম তাৰমানে সময় লৈ যেতিয়া আপোনাৰ ভেলু মানে পাৰ্মানেণ্ট ডিক্ৰিজ হয় যেনিবা আপোনাৰ আজি এটা যিকোনো এটা মেচিনেই কিনিলে বা যেনেকুৱা ধৰণৰ বস্তু এটা যেতিয়া আপুনি বছৰে আপুনি বস্তুটো ইউজ কৰাৰ ক্ষেত্ৰত আপোনাৰ যেতিয়া তাৰ ভেলুটোৰ মানে পাৰ্মানেণ্ট এটা ডিক্ৰিজ হৈ যায় ভেলু এটা পাৰ্মানেণ্টলি ডিক্ৰিজ হৈ গৈ থাকে নহয় সেইটোকে কয় আপোনাৰ ডেপ্ৰিচিয়েশ্যন এইটো ডেফিনেশ্যনছবিলাক থাকে আপোনালোকে এটা মনত ৰাখি ল'ব এনেকৈ ধৰণে এটা তাৰপিছতে এটা দিয়া আছে দ্য ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফ ইণ্ডিয়া AS6 defines the depreciation as a measure of the wearing out consumption or other loss of a value of a depreciable asset arising from use মই মাত্ৰ ক'লোঁ যেনেকৈ ইউজ কৰাৰ কাৰণে এছেট এটাৰ ভেলুটো কমি যায় সেইটো ইউজৰ কথা কৈছে affluction of time or obsolescence through technology and market changes depreciation is allocated so as to charge a fair proportion of depreciable amount in each accounting period from the expected useful life of the asset. Depreciation includes amortization of assets whose useful life is predetermined. Depreciation হৈছে আপোনাৰ যেতিয়া টেঞ্জিবল এছেটছ ওপৰত যেতিয়া আপুনি মানে যিটো ভেলু আপোনাৰ গৈ থাকে সেইটোৰ ওপৰত যেতিয়া কেলকুলেট কৰে তেতিয়া ডেপ্ৰিচিয়েশ্যন কওঁ কিন্তু এমৰ্টাইজেশ্যন অফ এছেটছ মানে যেতিয়া ইনটেঞ্জিবল এছেটছক ধৰা হয় তেতিয়া এমৰ্টাইজেশ্যন অফ এছেটছ বুলি কোৱা হয় ঠিক আছে তাৰপিছত আকৌ একৰ্ডিং টু ইণ্টাৰনেশ্যনেল একাউণ্টিং ষ্টেণ্ডাৰ্ড এইটো আপুনি জানি থ'ব পৰীক্ষাত আপুনি লিখি দিব পাৰে ডেপ্ৰিচিয়েশ্যন ইজ দ্য এলোকেশ্যন অফ ডেপ্ৰিচিয়েবল এমাউণ্ট অফ এন এছেট অভাৰ ইটছ এষ্টিমেটেড ইউজফুল লাইফ মানে যিমানকেইদিন চলিব যেনিবা মেচিন এটা কিনিছে মেচিনটো 5 বছৰ চলিব কিন্তু প্ৰত্যেক বছৰ এটা ভেলুটো কমি গৈ থাকে চ' সেইটোকে কৈছে ইজ দ্য এলোকেশ্যন অফ ডেপ্ৰিচিয়েবল এমাউণ্ট অফ এন এছেট অভাৰ ইটছ এষ্টিমেটেড ইউজফুল লাইফ ডেপ্ৰিচিয়েশ্যন ফৰ দ্য একাউণ্টিং পিৰিয়ড ইট চাৰ্জ টু নেট প্ৰফিট অৰ লছ ফৰ দ্য পিৰিয়ড ইডাৰ ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি যেনেকৈ আমি আগতে ফাইনেল একাউণ্টছ বনাওঁতে মই আপোনাক দেখুৱাইছিলোঁ যেনেকৈ আমি টু ডেপ্ৰিচিয়েশ্যন বুলি লিখি আমি নেট প্ৰফিট কেলকুলেট কৰাৰ আগতে ডেবিট চাইডে আমি লিখোঁ ন PL একাউণ্টত সেইটো ধৰণকে কৈছে যেনেকৈ আমি নেট প্ৰফিটৰ ওপৰত কেলকুলেট কৰোঁ
Depreciation for the accounting period is charged to net profit or loss for the period either directly or indirectly. ঠিক আছে, এতিয়া ইমানখিনি আছিলে আপুনি জানিবলগীয়া কনচেপ্ট বা এইখিনি বস্তু আপুনিতো মনত ৰাখিব লাগিব। এইখিনিতো আপোনাৰ কনচেপ্ট বুলি নহয়, কনচেপ্টটো যিটো মই ক'লোঁ প্ৰত্যেক দিনাই বা প্ৰত্যেক বছৰে যিটো ভেলু কমি কমি গৈ থাকে এটা এছেটৰ কিনাৰ ভেলুটোতকৈ যিটো কমি গৈ থাকে এইটোকে কয় ডেপ্ৰিচিয়েশ্যন। এতিয়া ডেপ্ৰিচিয়েশ্যনৰ এইখিনি ডেফিনেশ্যনছ আপুনি মনত ৰাখিব, আপুনি বাই হাৰ্ট কৰিবলৈ চেষ্টা কৰিব। আৰু এতিয়া তাৰ দুটা টাইপছ আছে, আমি সেইকেইটা টাইপছ অকণ জানিবলৈ চেষ্টা কৰোঁ। চ' এতিয়া আমি জানিব লাগিব ষ্ট্ৰেইট লাইন মেথড। চ' ষ্ট্ৰেইট লাইন মেথড হৈছে যেতিয়া এটা ফিক্সড এমাউণ্ট আপোনাৰ এছেটৰ পৰা এভৰি ইয়েৰ ডিডাক্ট কৰা হয় তেতিয়া সেইটোক কয় ষ্ট্ৰেইট লাইন মেথড। ঠিক আছে, যেনেকৈ 8%, 10%, 15% এনেকৈ ধৰণে এটা এমাউণ্ট যেতিয়া ফিক্সড, মানে এইটো এটা চিম্পল হয়, কেলকুলেট কৰিবলৈ কোনো টাফ নহয়, একেবাৰে ইজি। আপোনাৰ ইয়াতে মে বি মেনশ্যন কৰা আছে simple is very easy method of calculating depreciation and the calculations are very simple. Asset is fully written off. তাৰপিছত এইকেইটা আপোনালোকে অলপ পঢ়িব, মই আপোনালোকৰ মেইন বেছিক কনচেপ্টটো আপোনালোকক মেইন বুজাই দিবলৈ চেষ্টা কৰিছোঁ। তাৰপিছত এইটো থাকিলে এটা চাম আমি চাই লওঁ। এইটো চাই ল'ব, এইবিলাক জাৰ্নেল এণ্ট্ৰিজ আছে কিবা কিবি, এইটো মই ভাবোঁ ইম্পৰ্টেণ্ট হ'ব। কানুপ্ৰিয়া এণ্টাৰপ্ৰাইজেছ পাৰ্চেজ ফাৰ্নিচাৰ on July 1, 2009 at a cost of 1,50,000. The firm writes off depreciation at 31st March each year 10% per annum straight line method. এতিয়া ইয়াত কি কৈছে আপোনাৰ চাওক, বুকছ অফ কানুপ্ৰিয়া একাউণ্ট অফ ফাৰ্নিচাৰ একাউণ্ট। চ' ইয়াত চাওক আপোনালোকে, আমি ইয়াতে বনাই আছোঁ কানুপ্ৰিয়া ফাৰ্নিচাৰ একাউণ্ট। ঠিক আছে, এতিয়া ফাৰ্নিচাৰ একাউণ্টৰ ভিতৰত এইফালে আছে টু বেংক 1,50,000। এতিয়া টু বেংক কিয় হ'ল, 1,50,000 কেলৈ হ'ল মই কৈছোঁ চাওক। আপুনি ফাৰ্নিচাৰ এটা কিনিছে, এতিয়া লিখিছে 1,50,000, ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু বেংক একাউণ্ট হয়। তো এতিয়া আপুনি ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু বেংক একাউণ্ট, এতিয়া আমি ফাৰ্নিচাৰ একাউণ্ট বনাইছোঁ, ফাৰ্নিচাৰ একাউণ্টতটো ফাৰ্নিচাৰ লিখিব নোৱাৰে, সেইকাৰণে টু বেংক একাউণ্ট লিখিছোঁ 1,50,000। আৰু এইফালে কি লিখিছোঁ, ডেপ্ৰিচিয়েশ্যন কি হ'ল, ডেপ্ৰিচিয়েশ্যন একাউণ্ট ডেবিট টু ফাৰ্নিচাৰ একাউণ্ট হ'ব ন, ডেপ্ৰিচিয়েশ্যন একাউণ্ট ডেবিট টু ফাৰ্নিচাৰ একাউণ্ট। এতিয়া আমি কি টু ফাৰ্নিচাৰ একাউণ্ট ক্ৰেডিট চাইডে কি লিখিব লাগিব, বাই ডেপ্ৰিচিয়েশ্যন 11,250 কেনেকৈ হ'ল, 1,50,000ৰ 10% আৰু 12 মাহৰ 9 মাহৰ ডেপ্ৰিচিয়েশ্যন দিছে। ফৰ এক্সাম্পল আপুনি চাওক, এইটো কিনিছে জুলাই 1 তাৰিখে, তো আমি কেলকুলেট কৰিব লাগিব জুলাই 1 তাৰিখৰ পৰা জুলাই, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, তো আপুনি 9 মাহৰ যে কেলকুলেট কৰিব লাগিব, সেইটো কাৰণে 9/12 দিছে। আৰু এইটো আপোনাৰ 10% ইণ্টাৰেষ্ট দিছে, ইমান দিছে। তাৰপিছতে ইমানটো কাটি পেলাই আমাৰ থাকি গ'ল ইমান 1,38,750, বেলেঞ্চ চি ডি, এইফালে বেলেঞ্চ বি ডি হৈ গ'ল। বেলেঞ্চ তাৰমানে আমাৰ এতিয়া এছেটটো ভেলু ইমান হৈ আছে। তাৰপিছত আকৌ নেক্সট ইয়েৰ আমাৰ ডেপ্ৰিচিয়েশ্যন দিছে একেই, যিটো ফিক্সড এমাউণ্ট যিহেতু আমাৰ 15,000। তাৰপিছত যিটো আমাৰ থাকি গ'ল সেইটো আমাৰ বেলেঞ্চ বি ডি হৈ গ'ল নেক্সট ইয়েৰত। তাৰপিছত আকৌ ডেপ্ৰিচিয়েশ্যন দিছোঁ আমি 15,000, তাৰপিছত এইটো আমাৰ এমাউণ্ট থাকি গ'ল, এইটো এমাউণ্ট এনেকৈ আহি গ'ল। তাৰপিছত আকৌ আমি ডেপ্ৰিচিয়েশ্যন দিছোঁ 15,000, তাৰপিছত ইমান এমাউণ্ট থাকে, ইমান বেলেঞ্চ থাকি গ'ল। ঠিক আছে, টু বেলেঞ্চ বি ডি 93,750। চ' এইটোৱে হৈছিলে আমাৰ এটা চিম্পল চাম, আমি এটা কৰিলোঁ। আই হোপ আপোনালোকে বুজি পাইছে। এইটো এটা ষ্ট্ৰেইট লাইন মেথডৰ এটা চিম্পল এক্সাম্পল। আমি আৰু এটা চাম, তাৰপিছত আমি ৰিটাৰ্ণ অন ভেলু মেথডৰ ওপৰলৈ আমি বুজিবলৈ চেষ্টা কৰিম।